নমস্কাৰ মই পত্নীৰ শাৰীৰিক আৰু মানসিক অত্যাচাৰৰ বলি হৈছোঁ মোৰ পত্নী চুমীয়ে তেওঁ পৰকীয়া প্ৰেমিকৰ সৈতে লগ লাগি মোৰ ওপৰত প্ৰচণ্ড মানসিক আৰু শাৰীৰিক অত্যাচাৰ আৰম্ভ কৰিছে বিগত বহুদিন ধৰি বিশ্বাস কৰক মোৰ পত্নী চুমিয়ে মোৰ একাউণ্টৰ পৰা পৰকীয়া প্ৰেমিকৰ সৈতে লগ লাগি এক লাখ দুই লাখ নহয় মোৰ বহু কষ্টৰে উপাৰ্জিত আৰ্জিত পঁয়ত্ৰিছ লাখকৈ টকা উলিয়াই লৈ গৈছে তাৰোপৰি মোৰ অন্যান্য সা সম্পত্তিটো চকু দিছে মোৰ পত্নী চুমিয়ে প্ৰিয় দৰ্শকসকল আপোনালোকে ভাবি থকা নৰ্টকী চৰ্চিত এই ট্ৰেডিঙৰ লগত জড়িত নৰ্তকী চুমি বৰাৰ কথা কৈ থকা নাই চুমি এতিয়াও পলাতক আৰক্ষীয়ে বিচাৰি আছে আমি ক'ব বিচাৰিছোঁ আন এগৰাকী চুমিৰ কথা এই চুমিগৰাকী হৈছে এজন আবকাৰী কনিষ্টবলৰ পত্নী আৰু আবকাৰী কনিষ্টবলজনে এতিয়া অভিযোগ আনিছে যে তেওঁৰ ওপৰত তেওঁৰ পত্নী চুমি আৰু চুমিৰ পৰকীয়া প্ৰেমিকে লাগি লগ লাগি মাহাৰ শাৰীৰিক আৰু মানসিক অত্যাচাৰ কৰিছে লগতে তেওঁৰ সাঁচতীয়া ধন এক দুই লাখ নহয় পঁয়ত্ৰিছ লাখকৈ টকালৈ উধাও হৈছে তেওঁ আজি মুকলিকৈ ক'বলৈ বাধ্য হৈছে যে মোৰ পত্নী চুমিয়ে প্ৰেমিকৰ সৈতে লগ লাগি মোক শাৰীৰিক আৰু মানসিক অত্যাচাৰ কৰিছে যাৰ বাবে তেওঁ এখন কাইলৈ সংবাদমেল দিব আৰু সংবাদমেলৰ পূৰ্বে তেওঁ সাংবাদিকসকলক উদ্দেশ্য কৰি এখন পত্ৰ প্ৰেৰণ কৰিছে সংবাদমেললৈ তেওঁ আহ্বান জনাইছে কি লিখা আছে সেই সং বাৰ্তাটোত প্ৰেছ বাৰ্তাটোত বা সাংবাদিকলৈ লিখা চিঠিখনত সেইটো মই পঢ়ি শুনাব বিচাৰিম উৎপল কলিতা নামৰ এই ৰাজ্য চৰকাৰৰ আবকাৰী বিভাগৰ কনিষ্টবলজনে লিখিছে যে সংবাদমেললৈ আমন্ত্ৰণ প্ৰতি সাংবাদিক বন্ধুসকল মই শ্ৰী উৎপল কলিতা ৰাজ্য চৰকাৰৰ আবকাৰী বিভাগৰ এজন কনিষ্টবল দীৰ্ঘদিন ধৰি মই মোৰ পত্নী শ্ৰীমতী গীতিমা কলিতা দাস ওৰফে চুমিৰ শাৰীৰিক আৰু মানসিক অত্যাচাৰ উৎপীড়নৰ বলি হৈ আহিছোঁ দৰৱৰ নামত বিভিন্ন নিচাযুক্ত দ্ৰব্য খুৱাই মোক নিঃশেষ কৰাৰ পৰিকল্পনা কৰা গীতিমা দাসে তাইৰ প্ৰেমিকৰ সহযোগত মোৰ একাউণ্টৰ পৰা পঁয়ত্ৰিছ লাখ টকা সৰকোৱাৰ লগতে মোৰ বেলেনো গাড়ীখনো কাঢ়ি লৈ গৈছে এইগৰাকী চলনাময়ী নাৰীৰ বিভিন্ন কৰ্মকলাপৰ সম্পৰ্কে সকলো তথ্য ৰাজহুৱা কৰাৰ মানসেৰে অহা ন ছেপ্টেম্বৰ অৰ্থাৎ সোমবাৰে পুৱা এঘাৰ বজাত গুৱাহাটী প্ৰেছ ক্লাবত মই এখন সংবাদমেলৰ আয়োজন কৰিছোঁ আশা কৰোঁ উক্ত সভাত আপোনাৰ সব উপস্থিত থাকি মোৰ এই কৰুণ কাহিনী প্ৰচাৰ কৰি মোক ন্যায় প্ৰদানৰ ক্ষেত্ৰত সহায় কৰিব ইটি আপোনাৰ সবৰ বিশ্বাসী উৎপল কলিতা বৈকুণ্ঠ নগৰ নুনমাটি গুৱাহাটী আৰু তেওঁৰ ফোন নম্বৰটো দিছে চাবলৈ গ'লে এইটো এটা বৰ বিশেষ ডাঙৰ খবৰ নহয় কিন্তু গুৰুত্বপূৰ্ণ এইটো কাৰণেই এয়া হৈছে গাৰ্হস্থ্য হিংসা আমাৰ মানুহৰ বহুতৰে ধাৰণা হয় যে গাৰ্হস্থ্য সংখ্যা মানে কেৱল পুৰুষে নাৰীৰ ওপৰত কৰা অত্যাচাৰ আৰু নিৰ্যাতন তেনে হোৱাটো তেনেদৰে ভবাটো স্বাভাৱিক কাৰণ আমি বিভিন্ন সময়ত সংবাদ মাধ্যমত যিবিলাক বাতৰি সম্প্ৰচাৰ কৰোঁ বা থানাত যিবিলাক কেছ ৰেজিষ্টাৰ হয় তাৰ ওপৰত তদন্ত হয় বা এনেকুৱা ধৰণৰ ওপৰত এই বিষয়বিলাক যেতিয়া কোৰ্ট কাছাৰী পায়গৈ তেতিয়া এটা কথা স্পষ্ট হৈ পৰে যে সৰগভাগে হয়তো নিৰান্নব্বৈ শতাংশ বা তাতকৈও বেছি নিৰান্নব্বৈ দশমিক ন ন শতাংশ এনেকুৱা ধৰণৰ কেছে হৈ পৰে সাধাৰণতে কি হয় গাৰ্হস্থ সংখ্যাত পুৰুষে নাৰীক অত্যাচাৰ কৰাটো কিন্তু আপুনি মই নেভাবা কিছুমান ঘটনা ঘটি থাকে সেয়া হৈছে নাৰীৰ দ্বাৰাও কিন্তু বহু ক্ষেত্ৰত পুৰুষ নিৰ্যাতিত হয় আৰু গাৰ্হস্থ্য সংখ্যাত আক্ৰান্ত হ'ব লগা হয় পুৰুষ এই কথাখিনি কোৱাৰ উদ্দেশ্যটো মোৰ এইটো নহয় যে এই যিগৰাকী উৎপল কলিতা নামৰ আবকাৰী বিভাগৰ কনিষ্টেবলজনে অভিযোগ আনিছে তেওঁৰ পত্নীৰ বিৰুদ্ধে তেওঁৰ অভিযোগ আনিছে সংবা সংবাদমেল আয়োজন কৰিছে কাইলৈ তেওঁ ক'ব ক'বলগীয়া কথাখিনি কিন্তু এইটো তাৰমানেই এইটো নহয় যে তেওঁৰ কথাখিনিয়েই শুদ্ধ কিন্তু এজন পুৰুষে আজি গাৰ্হস্থ্য হিংসাৰ বলি হৈছোঁ বুলি যে ক'বলগীয়া হৈছে এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় কাৰণ বহু মানুহৰ ধাৰণা যে গাৰ্হস্য সংখ্যা মানে কেৱল মাত্ৰ পুৰুষে নাৰীক নিৰ্যাতন কৰে কিন্তু নাৰীও যে কেতিয়াবা পুৰুষ নিৰ্যাতন কৰিব পাৰে পুৰুষো যে গাৰ্হস্য হিংসাৰ হিংসাত আক্ৰান্ত হ'ব পাৰে নিৰ্যাতিত হ'ব পাৰে সেই ধাৰণাটো বহুতৰে নাই বা আছে যদিও খুব কম সংখ্যকৰ মানুহৰহে আছে আমি এতিয়াই উৎপল কলিতা উৎপল কলিতাৰ দুখৰ সমভাগী হ'ব বিচৰা নাই বা উৎপল কলিতাই তেওঁৰ পত্নীৰ বিৰুদ্ধে চুমিৰ বিৰুদ্ধে যি অভিযোগ আনিছে চুমিৰ প্ৰেমিক আছে বুলি কৈছে পৰকীয়া প্ৰেমিক সেই প্ৰেমিক আছেনে নাই বা আছে যদি কিমান দূৰ সঁচা মিছা কেনেকুৱা ধৰণৰ তেওঁৰ ওপৰত শাৰীৰিক মানসিক অত্যাচাৰ চলে সেই সম্পৰ্কে আমি এতিয়াই কোনো ধৰণৰ কথা ক'ব বিচৰা নাই কাইলৈ স্পষ্ট হ'ব তেওঁৰ কথাত হয়তো সাংবাদিকসকলে সংবাদ মাধ্যমে তেওঁৰ যিগৰাকী পত্নী চুমিৰো হয়তো ভাষ্য ল'ব পৰৱৰ্তী সময়ত কিন্তু এইটো এটা অত্যন্ত উদ্বেগজনক বিষয় যে আমাৰ সমাজত গাৰ্হস্থ্যসংখ্যা বাঢ়িছে পূৰ্বতে দেখা গৈছিল কেৱল পুৰুষে নাৰীক অত্যাচাৰ কৰে কিন্তু আজিকালি ক্ৰমান্বয়ে তাৰ বিপৰীতো হ'বলৈ লৈছে যে নাৰীও পুৰুষক অত্যাচাৰ কৰিবলৈ লৈছে আৰু গাৰ্হস্থ্যসংখ্যাত আক্ৰান্ত হৈছে পুৰুষ নাৰী সকলো যিটো আমাৰ সমাজখনৰ বাবে এটা পৰিয়ালৰ বাবে অত্যন্ত উদ্বেগজনক অত্যন্ত এটা চিন্তনীয় খবৰ আচলতে এনেকুৱা ধৰণৰ গাৰ্হস্থ্য হিংসা থোৱাটো একেবাৰে অনুচিত যাৰ ফলত এখন ঘৰ শেষ হৈ যায় তাৰ প্ৰভাৱ পৰে সমাজৰ অন্যান্য দিশবিলাকতো ধন্যবাদ